হেল্ল' বন্ধুসকল, মই মজিত আৰু আপোনালোকে চাই আছোঁ এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি পুনৰ NRCৰ বিষয়ে এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। NRC প্ৰকাশৰ দিন যিমানেই চুমু চাপি আহিছে সিমানেই কিন্তু NRCক লৈ জটিলতাৰ সৃষ্টি হৈছে। এইবাৰ NRCক লৈ সৃষ্টি হৈছে আন এক জটিলতাৰ। 31 আগষ্টত ভৱিষ্যত নিৰ্ধাৰণ নহয় NRCৰ, তেনেহ'লে কেতিয়া NRCৰ ভৱিষ্যত নিৰ্ধাৰণ হ'ব আৰু NRCক লৈ শেহতীয়া আপডেট কি আহিছে আপোনালোকক এইটো ভিডিঅ'ত জনাম। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈ চাই থাকক। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। অসম আৰু অসমীয়াৰ সুৰক্ষা কবচৰূপে বিবেচিত হোৱা NRCক লৈ সৃষ্টি হৈছে আন এক জটিলতাৰ। 31 আগষ্টত ভৱিষ্যত নিৰ্ধাৰণ নহয় NRCৰ, এক বিশেষ সাংবিধানিক বিচাৰপীঠৰ ৰায়দানৰ ওপৰতহে নিৰ্ভৰ কৰিব অসম আৰু অসমীয়াৰ ভৱিষ্যত। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে 13 আগষ্টত উচ্চতম ন্যায়ালয়ৰ এক ৰায়দানৰ পিছতে অথলৈ যাব নেকি NRCৰ প্ৰক্ৰিয়া, পানীত পৰিব নেকি চৰকাৰৰ 2200 কোটি টকা। আমাৰ হাতত আহি পৰিছে যোৱা 13 আগষ্টত উচ্চতম ন্যায়ালয়ে NRC সন্দৰ্ভত দিয়া ৰায়ৰ প্ৰতিলিপি। ৰায়দানটোৰ 18 নম্বৰ পেৰাগ্ৰাফত স্পষ্টকৈ উল্লেখ কৰা হৈছে যে সাংবিধানিক বিচাৰপীঠত বিচাৰাধীন লেখ আবেদন নম্বৰ 562/12 ৰায়দানৰ ওপৰতহে নিৰ্ভৰ কৰিব NRCৰ উন্নীতকৰণ প্ৰক্ৰিয়া। কিন্তু কি আছে এই লেখ আবেদনত? জাতীয় মহাসংঘৰ আবেদনত উল্লেখ কৰা হৈছে যে নাগৰিকত্ব ভিত্তিবৰ্ষত 1971ৰ পৰিৱৰ্তে হ'ব লাগে 1951। তদুপৰি 71ৰ পিছত জন্মসূত্ৰে ভাৰতীয় নাগৰিকত্ব বিৰোধিতা কৰিছে জাতীয় মহাসংঘই। উচ্চতম ন্যায়ালয়ত এই আবেদন জনাইছিল সন্মিলিত মহাসংঘৰ সভাপতি মতিউর রহমানৰ লগতে আন 5জন আবেদনকাৰীয়ে। আবেদনকাৰীৰ প্ৰশ্ন, আন ৰাজ্যত ভিত্তিবৰ্ষ 51, তেন্তে অসমত কিয় 71? এই গোচৰটো এতিয়াও বিচাৰাধীন উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠৰ মজিয়াত। শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰিছে যে সাংবিধানিক বিচাৰপীঠৰ ৰায়দানে নিৰ্ধাৰণ কৰিব NRCৰ ভৱিষ্যত। ফলত এটা কথা স্পষ্ট হয় যে ৰায়দান সন্মিলিত মহাসংঘৰ সপক্ষে হ'লে বিঘ্নিত হ'ব NRCৰ সমগ্ৰ প্ৰক্ৰিয়া, অথলে যাব অসমীয়াৰ ৰক্ষা কবচৰূপে বিবেচিত NRC, পানীত পৰিব কেন্দ্ৰীয় চৰকাৰৰ 2200 কোটি টকা।